কাপোৰ মেলিব যাওঁ। গুড মৰ্ণিং বন্ধু, কেনেকুৱা লাগিলে মোৰ এতিয়া যিটো দেখালোঁ? এতিয়া অলপ কাপোৰ মেলিব আহিছোঁ, কাপোৰখিনি মেলি মই এতিয়া যাওঁ। আজি অলপ ৰ'দ উঠিছে 4-5 দিনৰ মূৰত, ভাবিলোঁ অলপ ৱাশ্বিং মেচিনত দিছিলোঁ, কাপোৰকেইটা ধুই পেলাই মই এতিয়া মেলি থৈ যাওঁ, পিছত মোৰ মিষ্টাৰে সামৰিব আৰু। জমা হৈ যায় কাপোৰবিলাক পূৰা সদায় ডেইলি, সেইকাৰণে ছেটাৰডে ছানডেলৈ থ'ব নোৱাৰি। ভাবিলোঁ যিখিনি পাৰোঁ কেইটা আছে সেইকেইটা মেলি থৈ যাওঁ আজি। সদায় আমাৰ এঞ্জেলিনাৰ কাপোৰটো থাকেই, সদায় আহি 2-3 বাৰ চেঞ্জ কৰে যে বহুত কাপোৰ হৈ যায়। আৰু ৰাতি হ'লে খালি বৰষুণ আৰু বৰষুণ, মোৰ বহুত নহ'লে টাফ হৈ যায়। ছেটাৰডে ছানডে খালি কাপোৰ ধুওঁতেই টাইম যায়, তো কেতিয়াবা পাৰিলে আজি অলপ টাইম আছে বোলো ধুই দিওঁ। আৰু এতিয়া মই অফিচত যাওঁ। See you. Bye bye. Have a nice day.